শ্রদ্ধাঞ্জলি উৰণসেতুত ভেজাল শ্রদ্ধাঞ্জলি উৰণসেতুৰ ওপৰত আছো আৰু এখন বিশেষ গাড়ী মই প্ৰথমে গাড়ীখন দেখাবলৈ যত্ন কৰিম ভেজাল এটা বিশেষ নাম ভেজাল এল টো উল্টা কৈ আছে আৰু এই ভেজালৰ লগত এই গাড়ীখন উত্তৰপুতভাৱে জড়িত এই ভেজালৰ লগত জড়িত হৈ আছে এইখন শ্রদ্ধাঞ্জলি উৰণসেতু মুকলিৰ পূৰ্বে এতিয়া শ্রদ্ধাঞ্জলি উৰণসেতুত ভীষণ ব্যস্ত ভেজালৰ লগতে প্ৰায় পঞ্চাশ জনীয়া এটি দল উৰণসেতুখনক ৰঙেৰে অনন্য ৰূপ দিয়াত ব্যস্ত গ্ৰুপ ভেজাল কি প্ৰতিফলিত হোৱা নাই নবনির্মিত জুৰুদৰ শ্ৰদ্ধাঞ্জলি উৰণসেতুত সেতুৰ ওপৰ ভাগত সুন্দৰ সুন্দৰ দৃশ্য অংকিত কৰাৰ লগতে খুঁটাসমূহতো তুলি ধৰা হৈছে অসম তথা উত্তৰ পূবৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি আৰু প্ৰকৃতিৰ অনন্য সমল এই মানুহজনক সকলোৱে চিনি পায় ৰীলতো যথেষ্ট তেওঁ ভাইৰেল তেওঁ চিত্ৰক লৈ সকলোতে চৰ্চা যিসমূহ গুৱাহাটীৰ ষ্ট্ৰীট আৰ্ট দেখিবলৈ পোৱা যায় এই বিশেষ ব্যক্তিজনৰ হাতৰ পৰশত প্ৰাণ পাই উঠে আচলতে এইসমূহ ষ্ট্ৰীট আৰ্ট আৰু গুৱাহাটী মহানগৰীৰ যিখন নৱনিৰ্মিত এখন উৰণসেতু জুৰুদৰ উৰণসেতু এই উৰণসেতুখনত তেওঁ হাতৰ পৰশ দিছে তেওঁৰ পৰশত প্ৰাণ পাই উঠিছে এইখন উৰণসেতুৱে গুৱাহাটীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত ষ্ট্ৰীট আৰ্টৰ জৰিয়তে ইতিমধ্যে সকলোৰে পৰিচিত ভেজাল পিছে ভেজাল নামেৰে জনপ্ৰিয় এই যুৱকজনৰ প্ৰকৃত নাম জিন্তুমণি গগৈ জিন্তুমণিয়ে কিয় নিজৰ নাম সলনি কৰিলে ভেজাল সেয়াও নিউজ 18 অসম নৰ্থ ইষ্টৰ আগত ক'লে ভেজাল উৰফে জিন্তুমণিয়ে আৰু ভেজাল নামটো অৰ্থাৎ মানে মোৰ দৃষ্টিত মই গোটেই পৃথিৱীখনক ভেজাল নিচিনা দেখি পাওঁ নিৰ্দিষ্টকৈ কাকো ক'ব নোৱাৰোঁ কাৰণে সেইকাৰণে মই নিজে মোৰ নামটো ভেজালৈ মই ৰিপ্ৰেজেণ্ট কৰি মই কৰি গৈছোঁ আৰু সেইকাৰণে ষ্ট্ৰীট আৰ্ট কৰোঁ মানুহৰ লগত কানেক্ট হ'ব বিচাৰোঁ কাৰণ হাজাৰ হাজাৰ মানুহ পাৰ হৈ যায় সৰুৰ পৰা বৃদ্ধলৈ মানুহ পাৰ হৈ যায় কিবা এটা মেছেজ দিওঁ যাতে মোৰ কথাবিলাক বুজি পায় বছৰজোৰা নিৰ্মাণ কাৰ্য আৰু ডেৰ মাহজোৰা ভেজালৰ চিত্ৰশিল্পৰ সম্পূৰ্ণ হোৱাৰ পিছতেই বুধবাৰে মুকলি হ'ব গুৱাহাটীৰ বহু প্ৰতীক্ষিত শ্ৰদ্ধাঞ্জলি উৰণসেতু অতি কষ্টৰে চিত্ৰশিল্পৰ জৰিয়তে পথ আৰু সেতুত অসমক তুলি ধৰা ভেজালে ক'লে ছবি আৰু চিত্ৰশিল্পক সন্মান কৰাৰ কথা পিক আৰু পোষ্টাৰেৰে ছবিবোৰ লেতেৰা কৰা লোকৰ বিৰুদ্ধেও চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনালে ভেজালে চিচিটিভি কেমেৰা চবতে ৰাখিব লাগিব যিহেতু বাইক বা গাড়ী গৈ থাকে আৰু সেইটো ক্ষেত্ৰত মানে অসম চৰকাৰেও সতৰ্ক হ'ব লাগিব আৰু ধৰি লওক সেই বাইকখনে পেলাইছে চিচিটিভিটো নাম্বাৰ প্লেটত ৰাখিবলৈ লগে লগে তাক ধৰি এনেকৈ ফাইন কটোৱা বা কি কৰে সেইটো চৰকাৰে কৰিব সেনেকুৱা এটা ব্যৱস্থা ল'লে মোৰ মতে হ'ব নিচিনা লাগিছে কাৰণ বহুত আমি কিমান চফা কৰিম এতিয়ালৈকে একো আমি ফলেই পোৱা নাই গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া News18 অসম নৰ্থ ইষ্ট